হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ বেতবাৰী মজাত আৰু এই বেতবাৰী মজাৰে এটা গুৰুত্বপূৰ্ণ পথ হ'ল বেত বালিবাট চাৰিআলিৰ পৰা চেঙেলীবাৰী সংযোগী ঐতিহাসিক বাঁহগড়টো এই বাঁহগড়টো বহু বছৰ পূৰ্বে পকীকৰণ কৰা হৈছিলে এই পথটো বৰ্তমান লোক নিৰ্মাণ বিভাগৰ অধীনত থকাৰ পিছতো কিন্তু এই পথৰ অৱস্থা বৰ্তমান অধিক শোচনীয় হৈ পৰিছে বিধ্বস্ত হৈ পৰিছে যাৰ বাবে বাৰুকৈ জ্বলা কলা খাইছে মই সেই পথটো দেখুৱাব বিচাৰিছোঁ এই প ইয়াৰ যিবিলাক পকী আছিলে সেই পকীসমূহ বহুদিন কেইবামাহ পূৰ্বে পকীসমূহ বখলা বখলে এৰি গ'ল আৰু পথটোৰ বিভিন্ন অংশত বৰ্তমান বহি যোৱাৰ ফলত ইয়াত বৃহৎ বৃহৎ পুখুৰীৰ সদৃশ দ দ গাঁতৰ সৃষ্টি হ'ল ইয়াৰ পৰিপ্ৰেক্ষিতত বৰ্তমান ইয়াৰ স্থানীয় ৰাইজে এই পথেৰে অহা যোৱা কৰাত অতি বিপদজনকভাৱে অহা যোৱা কৰিব লগা হৈছে ইয়াৰ এই দিশেৰে এখন সৰু যান বাহনো পাৰ হৈ যাব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে লোক নিৰ্মাণ বিভাগ নীৰৱ দৰ্শক হৈ আছে ইয়াৰ স্থানীয় বিধায়ক তথা আন জনপ্ৰতিনিধিসকল কিন্তু এই পথেৰে এতিয়াও চলি আছে বৃহৎ বৃহৎ বহু সংখ্যক ডাম্পাৰ একাংশ ঠিকাদাৰে আন পথৰ নিৰ্মাণ কাৰ্য ব্যৱহৃত সামগ্ৰী কঢ়িয়াবলৈ এই পথ ব্যৱহাৰ কৰাৰ ফলত এই পথটো বৰ্তমান পুখুৰীৰ সদৃশ ৰূপ লৈছে আন বিকল্প পথ আছে যদিও সেই বিকল্প পথ ব্যৱহাৰ নকৰি এই বিধ্বস্ত হৈ থকা পথেৰেই বৰ্তমান বৃহৎ বৃহৎ দাম্পাৰ চলাই আছে একাংশ বালি মাফিয়াই ব্যৱহাৰ কৰিছে এই পথটো যাৰ বাবে এই পথৰ অৱস্থা অধিক শোচনীয় হৈ পৰাত এইসকল স্থানীয় ৰাইজ বৰ্তমান জীয়াটো ভুগিবলগীয়া হৈছে স্থানীয় ৰাইজে কি সমস্যাৰ সন্মুখীন হৈছে কি ক'ব অঁ এই ৰাস্তাটো আজি বহুত দিন ধৰি মেৰামতি নকৰাৰ ফলত বালিবাট চাৰিআলি আৰু চেঙিলবাৰি চাৰিআলিৰ যি সংযোগ পথ এইটো বাঁহঘৰ নামে জনা যায় সেই পথটো ঠায়ে ঠায়ে প্ৰকাণ্ড প্ৰকাণ্ড গা ধুইছে আৰু এজাক বৰষুণ দিলেই তাত কিমান দহ আৰু বাকী যান বাহন আহিলেও সেই দহত সোমাই দুৰ্ঘটনাগ্ৰস্ত হ'বলগীয়া হৈছে সেইকাৰণে আমি চৰকাৰী কৰ্তৃপক্ষক জনাব জনাব বিচাৰোঁ যে অতি সোনকালে এই পথটো মেৰামতি কৰাৰ ব্যৱস্থা কৰে যেন হয় মেৰামতি কৰিব লাগে কি সমস্যাৰ সন্মুখীন হৈছে কি অৱস্থা হৈছে এইটো চাওক এটা কথা এই মেডিকেললৈ নিবলৈ এই গাড়ী নাহে আমাৰ এনেকুৱা অৱস্থা হয় এই গাড়ী কেনেকৈ আহিব এতিয়া কঠীয়া চঠীয়া পাৰি দিওঁ ৰুই দিওঁ মাটি তেনেকুৱা হৈছে তেনেকুৱাই হৈছে আৰুতো উপায় নাই এতিয়া কাইলৈ কঠীয়া পাৰি ৰুব পৰা হ'ল ৰুই দিওঁ ৰাস্তাত আৰুতো উপায় নাই ৰাইজে সোনকালে চৰকাৰে এইটো ব্যৱস্থা কৰে তেওঁলোকে হয় কঠীয়া পাৰি ৰুব পৰা অৱস্থাৰ সৃষ্টি হৈছে ইমানেই দ গাঁতৰ সৃষ্টি হৈছে এই ৰাস্তাৰে সকলো অহা যোৱা কৰে ল'ৰা ছোৱালী চলোৱা অহা যোৱা কৰে যোৱা অসুবিধা হৈছে সদায় পানী হৈছে গাঁতবোৰত আৰু জলদি কৰি এই পথেৰে এই পথটোৱে এই অঞ্চলবাসীৰ বাবে একমাত্ৰ সম্বল যাতায়তৰ একমাত্ৰ সম্বল কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে লোক নিৰ্মাণ বিভাগ নাকি লগাব পৰা নাই একাংশ বালি মাফিয়াক নাকি লগাব পৰা নাই একাংশ ঠিকাদাৰক নীতি বহিৰ্ভূতভাৱে এই পথেৰে অহা যোৱা কৰি আছে মই আৰু একাংশ স্থানীয় লোক আছে কি সমস্যা হৈছে এইকেইদিন এইকেইদিন মানে আমাৰ ল'ৰা ছোৱালী স্কুললৈ যাব পৰা নাই ইয়াত ইখন গাড়ী আহিলে সেইখন গাড়ী মানে ক্ৰচিং কৰোঁতে মানে হয়তো ইয়াত দুটা তিনিটা এক্সিডেণ্ট হৈ গৈছে এখন টেম্পু এইফালে বাগৰি পৰিছে আমি ঘৰৰ ভিতৰৰ পৰা দৌৰি আহিছোঁ দৌৰি আহি টেম্পুখনক তুলি দিছোঁ এইবিলাকেই চৰকাৰে মানে এতিয়া কি কাম কৰি আছে এইটো ধৰিব পৰা নাই এতিয়া ঠিকাদাৰসকলে এইফালেদি বালি হাতখন নখন ডাম্পাৰ একেলগতে লাইন পাতি যাবলৈ ধৰে সেইখিনিৰ পৰা আমাৰ বহুত অসুবিধাৰ সৃষ্টি কৰি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে তাৰমানে হয় আচলতে বিহুবোৰৰ পৰা শিল লৈ যোৱা হয় এই পথেৰে কিন্তু আন বহু বিকল্প পথ আছে শিৱসাগৰৰ ৰাষ্ট্ৰীয় ঘাইপথো ব্যৱহাৰ কৰিব পাৰে আন সামগ্ৰী কঢ়িয়াবলৈ নাজিৰা শিৱসাগৰ সংযোগী যিটো পথ আছে বীজি ৰোড সেই পথ ব্যৱহাৰ কৰিব পাৰে কিন্তু সেই ডাঙৰ পথবিলাক ব্যৱহাৰ নকৰি এই ভিতৰুৱা গাঁৱৰ ভিতৰে যোৱা পথটো ব্যৱহাৰ কৰাৰ ফলত বৰ্তমান অধিক বিধ্বস্ত হৈ পৰিছে অনাগত সময়ত লোক নিৰ্মাণ বিভাগে এই পথটো মেৰামতিৰ ব্যৱস্থা কৰিবনে নাকি লগাব নাকি লগাবনে বৃহৎ বৃহৎ ডাম্পাৰসমূহক সেয়া কিন্তু লক্ষণীয় হ'ব